হেল্লো ভিউয়ার্স, ওয়েলকাম টু মাই ইউটিউব চেনেল ডেইলি ইনফরমেশন। তো যিসকল ছাত্র ছাত্রী আপোনালোকে এইবার পেট এক্সাম দিছে, তো আপোনালোকৰ পরবর্তী স্টেপ কি হব সেইখিনি লৈ নিশ্চয় আপোনালোকৰ মনত বর্তমান প্রশ্ন হৈ আছে। তো আপোনালোকে নিশ্চয় নোটিফিকেশন এটা পাইছিলে বা এক্সাম দিব গৈ আপোনালোকে নোটিস এটা প্রত্যক্ষ কৰিছিলে যে আপোনালোকৰ কাউন্সেলিং হব। একচুয়ালি কাউন্সেলিং কি বহুতে হয়তো নাজানিবা, যিসকলে এইবার নতুনকে পেট এক্সাম দিছা বা পুরানা যোনখিনি এবাৰ দুবাৰ এক্সাম দিছিলা সেইখিনি গম পোৱা। তো পেটৰ পিছত হয় আমাৰ যোনটো ষ্টেপ সেইটো হৈছে কাউন্সেলিং। তো কাউন্সেলিং হ'ব। মই একচুৱেলি ব্যস্ত থকাৰ কাৰণে কিছুমান ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন থাকিলেও দিব পৰা অৱস্থাত নাই, এনেকৈ হৈছোঁ। কিন্তু আপোনালোকে ৰেগুলাৰ যোনখিনি বেছি ইম্পৰ্টেণ্ট পায়ে থাকিব বা বৰ্তমানৰ পৰা আপোনালোকৰ লগত ৰেগুলাৰকৈ ভিডিঅ' দিম যিখিনি পেটৰ ক্ষেত্ৰত লাগতিয়াল। তো আপোনালোকৰ কাউন্সেলিং হ'ব, অৰ্থাৎ কাউন্সেলিং মানে থুলমূলকৈ আমি এইখিনি ক'ব পাৰোঁ, আপুনি যে ছিট ল'ব বিচাৰিছে বা পলিটেকনিক পঢ়িব বিচাৰিছে, ক'ত বিচাৰিছে সেইখিনি ডিটেইলছ আমি ফিল আপ কৰিব লাগিব, ডকুমেণ্টছখিনি ছাবমিট কৰিব লাগিব। এইখিনিয়ে মেইন থুলমূলকৈ আমি ক'ব পাৰোঁ। এইখিনিত আপুনি প্ৰিফাৰেন্স দিব লাগিব, ক'ত ক'ত বিচাৰে, আপুনি ক'ত ক'ত পঢ়িব বিচাৰে, কি ব্ৰাঞ্চত বিচাৰে, নিজৰ ডিটেইলছখিনি ফিল আপ কৰিব লাগিব, প্ৰয়োজনীয় ডকুমেণ্টখিনি আপোনালোকে আপলোড কৰিব লাগিব। তাৰপিছত আপোনালোকৰ ৰিজাল্ট আহিব। ৰিজাল্ট অহাৰ পিছত আপুনি য'ত য'ত বিচাৰিছে, কিমানে বিচাৰিছে বা আপুনি য'ত বিচাৰিছে তাত কিমানলৈকে মাৰ্ক পোৱাখিনিয়ে বিচাৰিছে, সেই ভিত্তিত আপোনাক ছিট দিয়া হ'ব। তো পৰৱৰ্তী সময়ত বিশেষ যোনখিনি ইনফৰ্মেশ্যন আছে বা কাউন্সেলিং কি এইটো যে ভালকৈ বুজাই আপোনালোকক দিম যেতিয়া ষ্টাৰ্ট হ'ব। তো নটিফিকেশ্যন এটা আহিছে, চাওক কি আহিছে। ইম্পৰ্টেণ্ট নটিচ ফৰ পেট 2023 কেণ্ডিডেট, অল দি কেণ্ডিডেট হু হেভ এপ্লাইড এণ্ড দি এপিয়াৰ ইন দি পলিটেকনিক এডমিশ্যন টেষ্ট পেট 2023 অন জুন, এইটো ডেটত আপোনালোকৰ এক্সামটো হৈ গ'ল। কমপ্লিট দিয়াৰ ছিলেকশ্যন অফ ইনষ্টিটিউট এণ্ড ব্ৰাঞ্চ, ইনষ্টিটিউট ছিলেকশ্যন মই যোনখিনি কথা ক'লোঁ, ইনষ্টিটিউট ছিলেকশ্যন ব্ৰাঞ্চ এণ্ড আপলোড দিয়াৰ ডকুমেণ্টছ টু দ্য চাইট উইদিন দি টাইম স্পেচিফাইড বিলো। তো কেতিয়াৰ পৰা হ'ব কাউন্সেলিংটো, কেতিয়াৰ পৰা হ'ব কাউন্সেলিং, হ'ব ফ্ৰম 1 জুলাই টু 10 জুলাই, 1 জুলাইৰ পৰা 10 জুলাইৰ ভিতৰত আপোনালোকে অনলাইন কৰিব লাগিব। অৰ্থাৎ নিজৰ ডকুমেণ্টখিনি আপলোড কৰিব লাগিব, আপোনালোকে তাত ছেট কৰিব লাগিব, অৰ্থাৎ আপুনি ক'ত ক'ত বিচাৰিছে, কোনটো কোনটো পলিটেকনিকত আপুনি পঢ়িব বিচাৰিছে, কি কি ব্ৰাঞ্চত, সেইখিনি আপুনি প্ৰিফাৰেঞ্চ দিব লাগিব। তো কেনেকৈ দিব লাগে মই 1 তাৰিখতে আপোনালোকৰ লগত ভিডিঅ'ৰ যোগেদি শ্বেয়াৰ কৰিম। তো আপোনালোকে অপেক্ষা কৰিব, আগতে নকৰিব, কাৰণ এই কাউন্সেলিঙত অলপ ভুলৰ কাৰণে আপুনি ছিটৰ পৰা বঞ্চিত হ'ব। এইটো কিন্তু বহুতে হয়, লাষ্টত গৈ বোলে দাদা মই ইমান মাৰ্ক পালোঁ তথাপিও ছিট নাপালোঁ, কিন্তু কিছুমানে বোলে 30 মাৰ্ক তাই ছিট পাই গ'ল মই কিয় নাপালোঁ, এনেকুৱা কুৱেশ্যন আপোনালোকে যাতে নকৰে তাৰ আগতে বুজি ল'ব। যদি বুজি লয় এনেকুৱা কুৱেশ্যন মই ভাবোঁ নাহে, কিন্তু প্ৰত্যেক বছৰে কিবা নহয় কিবা প্ৰব্লেম হয়ে। তো মই ভিডিঅ' দিম, তাৰপিছত কামখিনি আপোনালোকে কৰিব, খৰ্দ নকৰিব, মই সময়মতে ভিডিঅ' দিম। তো ইয়াতে চাওক এনেকুৱা নটিফিকেশ্যন, এনেকুৱা নটিচ নিশ্চয় আপোনালোকে প্ৰত্যক্ষ কৰিছিলে। তো ইয়াতে সেইখিনি কথাই কোৱা হৈছে কি কি ষ্টেপ হ'ব, অৰ্থাৎ আপোনালোকে যে কাউন্সেলিং কৰিব, কাউন্সেলিঙৰ ষ্টেপ কি কি থাকিব। প্ৰথম ষ্টেপ আপুনি লগ ইন পৰ্টেল উইথ ইয়াৰ ৰোল নাম্বাৰ এণ্ড ডেট অফ বাৰ্থ মাৰি লগ ইন কৰিব লাগিব, ভেৰিফাই ৰেজিষ্ট্ৰেশ্যন এণ্ড পাৰ্চনেল ডিটেইলছ, তাৰপিছত ফিল আপ কৰিব লাগিব কোৱালিফিকেশ্যন ডিটেইলছ, অৰ্থাৎ আপুনি মেট্ৰিক কেতিয়া পাছ কৰিলে, গণিত আৰু বিজ্ঞানত কিমান মাৰ্ক আছে, এনেকুৱা কিছুমান ডিটেইলছ ফিল আপ কৰিব লাগিব। তাৰপিছত চুজ কলেজ প্ৰিফাৰেঞ্চ, আপুনি ক'ত ক'ত পঢ়িব বিচাৰে। এতিয়া ধৰক ক'ব যে কিছুমানে ক'ব যে মই গুৱাহাটীত আসাম ইঞ্জিনিয়ৰিং ইনষ্টিটিউট প্ৰথম বিচাৰোঁ চিভিল ব্ৰাঞ্চ, তাৰপিছত বঙাইগাঁৱত চিভিল বিচাৰোঁ, বোলে ডিব্ৰুগড়ত মই চিভিল বিচাৰোঁ, এনেকৈ এনেকৈ প্ৰিফাৰেঞ্চ দিব লাগিব প্ৰথম য'ত বিচাৰে। এই প্ৰিফাৰেঞ্চৰ ওপৰতে বা প্ৰিফাৰেঞ্চ কেনেকৈ দিব লাগে, প্ৰিফাৰেঞ্চ কিয় ইম্পৰ্টেণ্ট, এইখিনি কথা লৈ মই ভিডিঅ' দিম, আপোনালোকে অপেক্ষা কৰিব। সেই প্ৰিফাৰেঞ্চৰ কাৰণে কিন্তু বহুতে ছিটৰ পৰা বঞ্চিত হ'ব, আকৌ বহুতে কম মাৰ্কতে ছিট পাই যাব। মই কিছুমানক কৰি দিছিলোঁ, বহুত কম মাৰ্কতে সিহঁতক ছিট পোৱাই দিব লাগে, পোৱাই দিছোঁ, মানে প্ৰিফাৰেঞ্চৰ ভিত্তিত, প্ৰিফাৰেঞ্চৰ ওপৰত ছিট পোৱাৰ ওপৰত বহুত কথা নিৰ্ভৰ কৰে। তাৰপিছত আপলোড নেচেচাৰী ডকুমেণ্ট আপোনালোকে আপলোড কৰিব লাগিব। তাৰপিছত যোনটো লাষ্ট ষ্টেপ আছে, কমপ্লিট ইয়াৰ ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ বাই ক্লিকিং দি ফাইনেল ছাবমিশ্যন, তো এইখিনি কৰিব লাগিব কাউন্সেলিঙত। কিন্তু কাউন্সেলিং হ'ল, বহুত কিবা কি হ'ল, কিন্তু আপোনাৰ ডকুমেণ্টছৰ কাৰণে হয়তো ছিট হেৰুৱাব লগা হ'ব পাৰে। তাৰ কাৰণে মই আগতীয়াকৈ আপোনালোকক জাষ্ট সতৰ্ক কৰি দিছোঁ যে আপোনালোকৰ যোনখিনি ডকুমেণ্টছ বহুত ইম্পৰ্টেণ্ট হয়, সেইখিনি হয়তো আপোনালোকে অনলাইন কৰিছে বা অনলাইন কৰক। প্ৰথম পি আৰ চিৰ কাৰণে আপোনালোকে অনলাইন কৰক বা পি আৰ চি ওলাই লওক। তাৰপিছত আপোনালোকৰ হ'ল কাষ্ট চাৰ্টিফিকেট, এতিয়া OBCৰ কাষ্ট চাৰ্টিফিকেট আছে, NCL নাই, NCL ওলাই লওক, ওলাব দিয়ক, বা যিবোৰ কাষ্ট চাৰ্টিফিকেটছ আছে বা EWS ওলাই লওক, এইখিনি আপোনালোকে ৰেডি ৰাখক। এই ডকুমেণ্টখিনি আপোনালোকৰ ৰেডি ৰাখক যাতে খেলি মেলি নহয়, কাৰণ আজিকালি বহুত দ্ৰুতগতিত কামখিনি কৰে, আগৰ নিচিনা আৰু তেনেকৈ সময় নিদিয়ে, দীঘলীয়া প্ৰচেছ, এটা মাহ ডেৰমাহলৈকে এই কাউন্সেলিং চলিছিলে, কিন্তু বৰ্তমান শ্বৰ্ট পিৰিয়ডতে হৈ যায় আৰু ৰিজাল্ট দিওঁতে সময় নালাগে। তো কি কি ইম্পৰ্টেণ্ট ডকুমেণ্ট, সেইখিনি নিশ্চয় মেট্ৰিকৰ ডকুমেণ্টখিনি লাগিব, কাষ্ট চাৰ্টিফিকেট লাগিব, OBC এম OBCৰ যদি হয় সেনেকুৱা চাৰ্টিফিকেট লাগিব, বা মৰাণ চুতীয়া কোজৰাজ বংশী টাই অসম এইবোৰ যদি হয় এইবোৰ হয়তো আপোনালোকৰ চাৰ্টিফিকেট থাকে, ওলাই ল'ব। এই তাৰপিছত EWSৰ কথা কোৱা হৈছে। তাৰপিছত টিউশ্যন ফি ৱেইভাৰ বুলি এটা ছেকশ্যন থাকে, সেইটো যদি ইউজ কৰে, অৰ্থাৎ যদি আপোনাৰ ইনকাম চাৰ্টিফিকেট আছে 2 লাখৰ তলত, চাগে 8 লাখৰ তলত, দেন আপোনালোকে সেইটোৰ কাৰণে অলপ সকাহ পায়,
500 টকা মানে আপোনালোকৰ ফিজ কম লাগে। NCC কটাৰ যদি পঢ়িছিলে তেনেকুৱা ডকুমেণ্ট এইবোৰ আপোনালোকে গোটাই ৰাখক। তাৰপিছত যেতিয়া অনলাইন কৰিব লাগে কাউন্সেলিঙৰ কাৰণে ষ্টেপ বাই ষ্টেপ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। লগতে এই প্ৰিফাৰেন্স কিয় ইমান ইম্পৰ্টেণ্ট, কাউন্সেলিং কি হয় সবিশেষ জনাই আকৌ আপোনালোকৰ লগত ভিডিঅ' দিম, বা ষ্টেপ বাই ষ্টেপ আপোনালোকে পাব। আৰু নিশ্চয় আপোনালোকে গম পাইছে অনলি মোৰ চেনেলটোতে এ টু জেড ইনফৰমেশ্যন দিয়া হয় পলিটেকনিকৰ বা পেটৰ। তো তাৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, এটা এটা ইনফৰমেশ্যন আপোনালোকে পাই থাকিব, কোনো ধৰণৰ আপোনালোকৰ প্ৰবলেম নোহোৱা কৰি আপোনালোকে পলিটেকনিক পঢ়ি কমপ্লিট কৰি যাব পাৰিব যদি মোৰ চেনেলটো ফ্ল' কৰে। তো ইচ্ছা কথাখিনি গম পাইছে। তো এতিয়ালৈ ইমানে, থেংক ইউ।